हेलो गैस, नमस्कार। मोर नाम वास्तव बरगोहाँ। मैं यूट्यूब भिडिओ बना बी वास्तव मोर चेनेल नाम और बहुत दिन हम मैं यूट्यूब भिडिओ बना थका और गति के आज भिडिओ आलोचना करम नतुनक अपने सको सोशल मीडिया एप व्यवहार करे गति के आम आज आलोचना कर काइन मास्टर बोल का भल पपुलर एप भिडिओ एडिटिंग के कारण आम यूट्यूब भिडिओ बनाऊँ वीडियो एडिटिंग बहुत जरूरी है कारण आम वीडियो एडिटिंग लगा है इटू पार्टा इटू पार्ट लगभगा है और गति के वीडियो के एडिटिंग लगा है दस पंद्रह मिनट समय आम सको तथ्य आपलोक दीम गति के मोर चेनेल जो नतुनक आई चेनेल सबसक्राइब कर वीडियो पाई मोक सपोर्ट करते मैं भल्ड इन नजान यूट्यूबर विषय जिम्मेखि जानूँ आप देखा चेस्ा करन मास्टर भिडिओ के एडिटिंग कर जिम्मेखि मैं जानू सीम आप बुझा चेस्ा करूँ बेलेगर निचि फेक भिडिओ ना सम्पूर्ण सत्य तथ्य बनवा गति के मोर चेनेल सबसक्राइब कर और भिडिओ लास्ट लगे चाह लगे दस पंद्रह मिनट समय ना क्या एक्टर भल तथ्य आप दी चेस्ा कर धन्यवाद। हेलो एवरीवन, गति के मोबाइल स्क्रीन लिल गति के सकुके प्रथम जब लगे प्ले स्टोर और प्ले स्टोर गई आम डाउनलोड गई कि आम सार्च कर लगे काइन मास्टर तो काइन मास्टर तो डाउनलोड कर लगे और काइन मास्टर तो अपने जो आपडेट दिया ना गति के आपडेट दी लगे और जो कौन डाउनलोड करना है गति के डाउनलोड कर लगभग और ये अपना हाण्ड्रेड मिलियन प्लास मान डाउनलोड कर गति के भिडिओ काइन मास्टर एप तो आम ओपेन कर लम ओपेन कर लगे सजबिल देखा पा नतुनक भिडिओ बना तो इतना क्रिएट नाउ बोली ऑप्शन ऊपर और इतना क्रिएट नाउ ऑप्शन तो क्लिक कर लगे इतना क्रिएट नाउ इतना नतुनक भिडिओ बना पारिम और गति के भिडिओ मैं आगते बना थे तो भिडिओ तो देरी नक क्रिएट नाउ कर क्रिएट नाउ कर पास इतना अपना आ गल भिडिओ क्वालिटी साइज यू साइज हल अपना यूट्यूब और यू साइज यहाँ साइज अपना हो गल मानने ये सज सको बेलेग आम सबसे प्रथम सिलेक्ट कर लगे जो यूट्यूब भिडिओ बनाब लगे गति के यूट्यूब भिडिओ बनाब लगा कारण आम इन अपन आम सज तो क्रिएट करम तरट कर पास सबसे प्रथम इतना क्रिएट नाउ करम और क्रिएट नाउ कर पास नतुनक पेजत आम हो जा। हेलो एवरीवन, जो क्रिएट नाउ अपन तो क्लिक करलो एने मेनू आ और आम इतना भिडिओक सिलेक्ट कर लगे गति के भिडिओक सिलेक्ट करके प्रथम जब लगे मीडिया आपलोर मीडिया अपशन ऊपर और मीडिया क्लिक कर पास आम धरल जिको भिडिओं इतना देखने पा धोल यूट्यूब जो केमेरा भिडिओ बना तो केमेरा अपशन थको और जो अपनी बेलेग भिडिओ बना तो बेलेग अपशन थको मैंने धोल सकोबाद भाव हो गति के सबसे प्रथम क्लिक करम केमेरा और केमेरा क्लिक कर पास मैं इतना जिको भिडिओ सिलेक्ट कर लम देवाली बम फुटा भर सौ भिडिओ सिलेक्ट कर लैसो और देखी से एक भिडिओ मैं दीम और सबसे प्रथम एटे सिलेक्ट कर लगे प्रथम एटा सिलेक्ट करलो सेकेंड एटा सिलेक्ट करलो तीन नम्बर एटा सिलेक्ट करलो तीन सिलेक्ट कर पास आम ऊपर अपशन कर देखिले अपना भिडिओ गल भिडिओ गल इतना जो भिडिओ ओपेन करम एनेके और ये भिडिओ साउंड कम हमें आम इतना जब लगे मैं भिडिओ प्रथम भिडिओ क्लिक कर लगे प्रथम भिडिओ धरव लगे हाथ एक हाथ धरव लगे और धर पता धरा पीछे भिडिओ धरा पीछे इतना अपना मिक्सर इतना मैं भल्यूम तो कम पारि गए इे गई अपनी भिडिओ जो भल्यूम है सीट अपनी इतना कम लगे कम पीछे आको आम किनार साइड क्लिक कर लगे ये जी आसे तरप क्लिक कर पास आम देखिले एनेक गल गान दीम भावे तं गान दी हमें इतना आम सबसे प्रथम जब लगे मिजिकले यू मिजिक अपशन तो आए इतना जिको जी गान आम भावे इतना दिल पे और इतना अपना मिजिक जो अपशन आए देखी से मिजिकत जिको मैं जिको फोल्डर अपना ये सेव हो पे तीन तार भिडिओ क्लिक कोई अपनी सेव कर जी गान है तक अपनी दी लगभग पड़े धरल मैं इन एग्जाम्पल हिसाब से इंपा जिको गान दीसू गानक दीसूँ गान तो दिल और इन गान लग गल और यह भिडिओ हल
ইয়াত এটা আপোনাৰ সবচে ভাল বস্তু দেখাম যে এই আমি ভিডিওটো আগলৈ পিছলৈ কাটিব পাৰিব লাগিব ইয়ালৈ যাব লাগিব টিমলৈ যাব লাগিব তাৰপৰা গৈ কিনে ইয়াত আপুনি ভিডিঅ'টো ক্লিক কৰি ধৰি লওক আপুনি ভিডিঅ'টো ইয়ালৈ যোৱাৰ পিছত আমি লেফ্ট চাইডৰখিনি যদি কাটিব হওঁ যদি লেফ্ট চাইডৰ তেতিয়া ধৰি লওক এতিয়া এক্সাম্পল হিচাপে এই ভিডিঅ'টো জানিবা এই ভিডিঅ'টো মই চাকি গছ অকল এই লাইটখিনিহে থ'ব লাগে এইটো চাই কাটিব লাগে তেতিয়া আমি কি কৰিব লাগিব তেতিয়া আমি ইয়ালৈ গৈ কিনে ইয়াত যিটো লেফ্ট ৰাইট এইটো হ'ল লেফ্ট চাইড আছে এইটো লেফ্ট চাইডত গৈ আমি ক্লিক কৰিব লাগিব এইটো লেফ্টটো ক্লিক কৰিব লাগিব এই লেফ্টটো ক্লিক কৰাৰ পিছত এইটো চাই কাট খাই গ'ল দেখিলে নহয় এনেকৈ আপুনি ভিডিঅ' বনাবলৈ পাৰিব আৰু হেল্ল' এভৰিৱান বৰ্তমান চাগে আপোনালোকে গম পালে যে ভিডিঅ' কটা মেলা আৰু গান দিয়া তো গতিকে এই গানটো মই ভলিউমটো বঢ়াই দিছোঁ এতিয়া চাব হা এতিয়া আপোনাৰ যোন বাজিব দেখিলে এতিয়া এই ভিডিঅ'টো গান বাজি গ'ল ল'লে এতিয়া আমি ভিডিঅ'টো ধৰি লৈছোঁ আমি এতিয়া ভিডিঅ'টো বিভিন্ন কিছুমান পাৰ্টবিলাক আমি কাটিব লাগে এতিয়া আমি কি কৰিম এতিয়া আমি ধৰি লওক এই ভিডিঅ'টো আমি শ্বৰ্ট কৰিব লাগে গতিকে আমি ইয়াত ক্লিক কৰাৰ পিছত আমি আকৌ ট্ৰিমলৈ যাব লাগিব গৈ পিনে ইয়াত যিটো মানে এতিয়া দেখিছে অপশ্যন এইটো আছে চৰি এইটো নহয় মানে এইটো দেখিছে তালৈকে আমি ক্লিক কৰি কিনে এইটো পাৰ্ট আমি ৰখাই দিলোঁ তাৰপৰা ধৰি লওক মই ইমানটো পাৰ্ট বোলে মই ভিডিঅ'টো স্পীড কৰিব লাগে তেতিয়া আমি ভিডিঅ'টো আমি ক্লিক কৰিম ক্লিক কৰাৰ পিছত ইয়াত আহি পেলাই স্পীড বুলি কয় যিটো স্পীড বুলি কয় বস্তু দেখিছে ইয়াত মানে হয় এনেকৈ যদি কৰিম তেতিয়া আমি বহুত দীঘল হ'ব এতিয়া স্পীড কৰিম চাব দেই এই চাওক এই এনেকৈ লৈ আহিলোঁ লৈ আহিলোঁ লৈ আহিলোঁ লৈ আহিলোঁ লৈ আহিলোঁ এতিয়া ভিডিঅ'টো বহুত স্পীড হৈ গ'ল চাব চাব হা ভিডিঅ' কিমান লং আছিলে নহয় এতিয়া চাব ভিডিঅ' বহুত স্পীড হৈ গ'ল দেখিলে নহয় এতিয়া আমি এই ভিডিঅ'টো বিভিন্ন ধৰণৰ পাৰ্ট কিছুমান উদাহৰণ এক্সাম্পল হিচাপে মানে আমি কাটি লৈছোঁ লেফ্ট ৰাইট ৰাইট চাইডৰ আমি কাটি লৈছোঁ অকল মানে অকল ধৰি লওক অকল ভাল পাৰ্টকেইটা আপোনালোকে আপোনালোকে ভিডিঅ' বনালেও এনেকৈ ভাল ভাল পাৰ্টকেইটা থ'ব আৰু বেয়া বেয়া পাৰ্টবিলাক আপোনালোকে কাটি পেলাব পৰাপক্ষত নহ'লে ভিডিঅ'টো বেয়া হৈ যায় ন দেখিবলৈ সেইটো কাৰণে তাৰপিছত এইটো ভিডিঅ' এইটো পাৰ্ট আমি ডিলিট কৰি দিম এই গোটেই পাৰ্টটো মানে আমি এতিয়া কি কৰি হয় গোটেই পাৰ্টটো আমি এতিয়া ডিলিট কৰি দিম এই গোটেই পাৰ্টটো ধৰি ল'লোঁ ধৰি লৈ ডিলিট অপশ্যনত দেখিছে আমি ডিলিটলৈ গৈ এই গোটেই পাৰ্টটো ডিলিট কৰি দিলোঁ ভিডিঅ'টো গা হৈ থাকিলে এই ভিডিঅ'টো আপোনাৰ টোটেল 26 ছেকেণ্ডৰ হয় আৰু ভিডিঅ'টো এতিয়া হৈ গ'ল এই ভিডিঅ'টো আমি ফিল্টাৰ লগাব হ'লে পাৰোঁ ফিল্টাৰ লগাব হ'লে আমি চবচে যাব লাগিব যিটো ফিল্টাৰ বুলি কোৱা এটা আছে এই ফিল্টাৰটোলৈ গৈ আমি ইয়াত এডজাষ্ট কৰিব পাৰোঁ বিভিন্ন ধৰণৰ ইয়াত কালাৰ আছে আপুনি কিবা এডিট কৰোঁ ক'লে দিব পাৰে ব্লগ চব ভিডিঅ'ৰ কাৰণে এনেকুৱা বগাও হৈ যাব মানে চব ধৰণে পাব তো ভিডিঅ'টো ইমানটো আছিলে আৰু বৰ্তমান আৰু অলপ আছে ভিডিঅ'টো বাকী আমি ইয়াত ফটো কেনে লগাম ইয়াত আমি ফটো লগাব হ'লে আমি ইয়াত যাব লাগিব যিটো এইটো অপশ্যন আছে লায়াৰ বুলি লায়াৰলৈ গৈ কিনে আমি ফটো এখন ইয়াত দিব হ'লে এই মিডিয়া বুলি যিটো আছে মিডিয়াটো ক্লিক কৰিব লাগিব আৰু ক্লিক কৰাৰ পিছত আপুনি ইয়াত যিকোনোখন ফটো ধৰি লওক মই ধৰি লওক মই এনেই এতিয়া মই নিজৰ হেৰি কাৰণে এখন ফটো দিম আৰু এই ফটোখনকে এতিয়া মই ইয়াত দিম এই ভিডিঅ'টোৰ ওপৰত লগাম মানে ভিডিঅ'ৰ ওপৰত লগাই দিম ফটোখন দেখিছে নহয় এখন ফটো লগাই দিলোঁ এই ফটোখন আপোনাক যিমানটো দূৰলৈকে লাগে আপুনি সিমানটো দূৰলৈকে ল'ব পাৰিব গম পালে এই ভিডিঅ'টো এনেহে বনাইছোঁ মানে আপোনালোকক দেখাবৰ কাৰণে এতিয়া হ'লে আমি ইয়াক টেক্সটো আপোনালোকে ইউটিউবত ভিডিঅ' বনাই যদি আপুনি ইউটিউব চেনেলৰ নাম লিখিম বুলি ভাবিছে তেতিয়াহ'লে লিখি ল'ব পাৰে এতিয়া মই ধৰি মই লিখি লৈছোঁ এনেই বি বাস্তৱ বুলি লিখিলোঁ বি বাস্তৱ বি বাস্তৱ বুলি আহি গ'ল লিখিলে নহয় আৰু ইয়াত আকৌ আপোনাৰ এটা আহি গ'ল ভালেমানকেইটা বস্তু ইয়াত আপোনালোকে এইকেইটা অপশ্যন ক্লিক কৰিব পাৰিব এইকেইটা আপোনাৰ মানে গোটেই ভিডিঅ'টো ভিডিঅ'টো চৰি ভিডিঅ' নহয় মানে এই যিটো টেক্সটো হয় টেক্সটো কালাৰ বলাই দিব পাৰিব আৰু টেক্সটো কালাৰ বলাবলৈ ইন এনিমেশ্যন বুলি কোৱা আছে এইটোত আপোনাৰ ভিডিঅ' এইটো অহা যোৱা কৰি থাকিব এনেকুৱা এনেকুৱা এই তেনেকুৱা তেনেকুৱা কৰি থাকিব গম পালে তাৰপৰা আমি এইটো হ'ল এইকেইটা বিং অহা যোৱা কৰি থাকিব পাৰি বিং শ্ব'
তারপর আমি এটা আমি এর কালার সিলেক্ট করিম কালার সিলেক্ট করি মধ্যে টেক্সটটা ভাল কালারটা দিম মই গ্রিন কালার লগে দিলু গ্রিন হয়ে গেল লিখিলে নয় তারপর ইয়াত আছে এইকেইটা হল আপনার মানে প্রথম ডাঙরকে ধরব পারে মানে মানে ভাল হব রসটো ইয়াত আউটলাইন আউটলাইন করে কিনে এনে করব ধুনিয়া হব দেখবলে রসটো শেডো করে দিব ব্লো করে দিব অল্প এইখানে মানে নিজে আপনার আপনি যদি স্টাইল ভাল লাগে আপনি সেই স্টাইল লব পারে আর এনে ক্লিক করে কিনে একদম লাস্টলকে দি দিব গম পালে না এই ভিডিওটো অলপ হলে বুঝি পাইছে না কমেন্ট করব হুম এই এখন দি দিল এটা গতিকে এই ভিডিওটো আমি এটা সেভ করিম আর এটা সেভ করব হলে আমি যাব লাগিব এই রেখেছে না তাহলে যাব লাগিব ডাউনলোড কৰাৰ পিছত আমি এটা ভিডিঅ' সেভ যিটো সেভ অপশ্যনটো আছে আমি ইয়াত সেভ কৰিম কাইণ্ড মাষ্টৰ লগটো ওলাই থাকে বুলি কয় গতিকে সেই লগটো লগটো অঁতৰাব পৰা ব্যৱস্থা মোৰ তাত আছে চিন্তা কৰিবলৈ দৰকাৰ নাই মানুহে পইচা দিব লাগে বুলি কয় যে লগটো মানে নাইকিয়া কৰি দিব লাগে হয় ন সেই লগটো কেনেকৈ নাইকিয়া কৰিব তাৰ ওপৰত এতিয়া দেখাই দিছোঁ ৰ'ব কাইণ্ড মাষ্টৰ ভিডিঅ' এডিটিং কৰা হয় তেতিয়া আমি প্লে ষ্ট'ৰলৈ যাব লাগিব আৰু প্লে ষ্ট'ৰলৈ গৈ কিনে আমি ইয়াত ক্লিক কৰিব লাগিব ইনচৰ্ট দেখিলে এইটো ইনচৰ্ট হয় আৰু এই ইনচৰ্টটো কাৰ কাষত নাই ডাউনলোড কৰি ল'ব আৰু মই আপডেট দিবলৈ ছেভ হৈ গ'ল আৰু ইনচৰ্টলৈ যোৱাৰ পিছত আপোনালোকে ইয়াত ভিডিঅ' অপশ্যনটো ক্লিক কৰিব লাগিব ইয়াত যিটো ভিডিঅ' বুলি আছে সেইটো ভিডিঅ'টো ক্লিক কৰিব লাগিব সেইটো ক্লিক কৰাৰ পিছত ইয়াত আহি গ'ল দেখিছে অথনি মই আপোনাৰ ভিডিঅ'টো আছিলে এইটো ভিডিঅ' আছিলে আৰু এই ভিডিঅ'টো মই কেনেকৈ লগৰটো উঠাইছোঁ চাই থাকক ভিডিঅ'টো সিলেক্ট কৰিলোঁ ৰাইট কৰি লোৱাৰ পিছত ইয়াত দেখিছে এইটো ভিডিঅ'টো দেখিছে সম্পূৰ্ণ ভিডিঅ'টো দেখিছে ভিডিঅ' আছিলে এইটো আৰু আমি এই ভিডিঅ'টো এতিয়া যিটো লগ' হয় যিটো কাইণ্ড মাষ্টাৰ লগ'টো আমি কেনেকৈ উঠাম প্ৰথমতে ভিডিঅ'টো ধৰি ল'ব ধৰি লৈ কিনে ইয়াৰ কিনাৰলৈ যাব আৰু গৈ কিনে ইয়াত ক্ৰপ অপশ্যনটো যদি আপোনালোকৰ এপত আছে দেখিলে ক্ৰপ কৰি ল'লোঁ এতিয়া চাওক ভিডিঅ' চাইজটো আপোনালোকে 16.9 ধৰি ল'লে এতিয়া চাওক এতিয়া আপুনি ইনচৰ্টৰ লগৰটো উঠাব হ'লে বহুতে এতিয়া বহুতে নাজানে হয় ইনচৰ্টৰ লগৰ কেনেকৈ উঠায় সেইকাৰণে ভিডিঅ'টো ইনচৰ্ট দেখাই থাকে আপোনালোকে ভিডিঅ' ইনচৰ্টৰ লগৰটো উঠাবলৈ তিনি সহজ হয় যিটো ইনচৰ্টটো ক্লিক কৰিব ক্লিক কৰি কিনে ইয়াত দেখিছে যে ফ্ৰী ৰিমুভ বুলি সেই ৰিমুভটো আপুনি ক্লিক কৰি তেওঁলোক কৰা হৈ যোৱাৰ পিছত এতিয়া আমি গেলেৰীলৈ যাম আৰু গেলেৰীলৈ গৈ কিনে আমি দেখিছে ইনচৰ্টৰ যিটো ভিডিঅ' আছিলে মানে ভিডিঅ' আছিলে এইটো আৰু সেই ভিডিঅ'টো আমি এতিয়া দেখাম আপোনালোকৰ যে লগটো নাই চাওক দেখিছে নহয় ইনষ্টাগ্ৰামৰ লগো নাই কাইণ্ড মাষ্টৰ লগো নাই ইনচৰ্টৰ লগো নাই দেখিলে নহয় তো আজি ভিডিঅ' বন্ধুসকল আজি এই ভিডিঅ'টোৰ পৰা অলপ হ'লেও যদি আপোনালোকক সহায় কৰিবলৈ পাইছোঁ তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু আহিবলগীয়া সকলো ভিডিঅ' ন'টিফিকেশ্যন পাবলৈ মোক ছাপৰ্ট কৰিব আৰু মই নতুনকৈ উঠি আহিছোঁ মোক চেনেলটো প্লিজ ছাপৰ্ট কৰি মোক অলপ সহায় আগবঢ়াইছে থেংক ইউ ছ' মাছ ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ কাৰণে